এদিনৰ কথা। পথৰুৱা পাত এটাৰে গৈ থাকোঁতে দেখিলোঁ দুপৰৰ ৰ'দত বহি ৰূপহী এজনীয়ে হালধীয়া চুলিবোৰ মেলাই আছে আৰু ফাগুন নামৰ সনাহী ডেকা এটাই পচুৱাৰ চিৰিলি চোলা এটি পিন্ধি ফৰবুটিয়াই আছে তাইলৈ। আচলতে ফাগুনৰ গাত কিনো দোষ? আন্ধাৰতো পোহৰতো থিৰেৰে ৰব নোৱাৰাকৈ উৰে দিন উৰে ৰাতি সি ঐনিতম এটা ৰিৰিয়াই থকা শুনিছে। বুকু নাভাগিবনে? সৰাপাতবোৰেও সমনীয়াবোৰে ধৰিবলৈ হাবাথুৰি খাইছে। ঐনিতম গাই গাই ৰূপহীজনীয়ে কিনো কয়, ফাগুনে কাণ পাতি শুনে। হঠাৎ যেন জাকি মাৰি নামিল ৰ'দ খুটি ফুৰা চৰাইজাক। আহঁতৰ ডালত খিল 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 খিল। সৰিয়হ ফুলীয়া চাদৰত ঢৌ তুলি ৰূপহীয়ে ফাগুনক কয়, শুনা শুনা না, ৰ'দ বৰষুণ পচোৱা চৰাই ফুলৰ অভিনৱ গান। চোৱা না চোৱা, হৃদয় উৎসৱৰ বাসন্তী পোহৰ। ৰূপহীৰ কথা শুনি ফাগুন হৈ পৰে এটি হিয়া ধুনা চৰাই। আকুল মাতেৰে কৈ যায়, মদাৰৰ জুইফুল পাহিত হৃদয়খন থবৰে পৰা। ময়ো চকু পানী কওঁ, দুচকু জলমল নোহোৱা হলেতো দেখিলোহেঁতেন সৰাপাতত কেনেকৈ লুকাই থাকে বিচ্ছেদৰ কাহিনী। দেখিলোহেঁতেন দুপৰৰ বালিচাপৰিত বালিমাহীৰ নিঃসংগ ধেমালি। পচুৱাৰ উৰুঙা আবেদন যে সহিব নোৱাৰি, আবুৰহীন দুচকুৰে সহিব নোৱাৰি চকু চাট মৰা এই পৃথিৱীৰ সুন্দৰতা। প্ৰেমহীন দুচকুৰে পঢ়িব নোৱাৰি ফাগুনৰ ৰঙেৰে বোলোৱা প্ৰিয়জনৰ মৌন উঠৰ ভাষা। তাৰ পাছত ফাগুনৰ উতনোৱা ডাৱৰবোৰ কেনি গ'ল? সাতোখন ভাৱনাৰ পালত লাগি সিবোৰ মেঘ হ'ল, পানী হ'ল, ধুমুহা হ'ল। কোনো নিজা নদীৰ ঘাটত বিৰহী পানী পিয়া হ'ল। দেউকাত লৈ গ'ল ধূলি উৰি পাতৰ পুৰাতন বিষাদ। চ'তৰ চিৰিলি বতাহ। আজি পুনৰ আহঁতৰ গোলাপী পাতত দেখিলো আমাৰ প্ৰিয় গান। নাহৰৰ ৰাঙলী তোৰণতো আমাৰ নতুন দিনৰ সেউজী সপোনবোৰ। আগলতি কলাপাতত উৰে চিলনী আইৰ চেনেহ মায়া। ফুলটুকা ফুলপ্ৰিয় আলহী চৰাইটিও ৰৌদ্ৰোজ্বল পুৱাৰ বতৰালৈ বসন্ত আহিবলৈ কিমান নপৰ।